हेलो नमस्कार वेलकम टू माय यूट्यूब चैनल सो आज आम लिप्स बनाम केनेके स्टेप बाय स्टेप एकदम इजी मेथडत लिप्स बनाब पारि आपलोকক मैं देखाबले ट्राई करिम आरो एटा कथा कब बिचु जे आपलोके प्लिज मोर लगत एक लगत माने स्टेप बाय स्टेप करिबले ट्राई करिब তেতিয়া মই ভাবো আপোনালোকৰ বস্তুখিনি গুটেখিনি ক্লিয়াৰ হৈ যাব গতিকে বেছি দেৰি নকৰি বলক আমি ভিডিওটো আৰম্ভ কৰো থ্যাংক ইউ সো মাচ সো প্লিজ ভিডিওটো লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু প্লিজ সকলোৰ লগত শেয়াৰ কৰিব বলক আমি আৰম্ভ কৰো First, আমি এডাল horizon line draw কৰি ল'ব লাগিব ওকে দেন আমি মাজত ডিভাইড কৰি আকৌ ওপৰত এডাল horizon line তাৰপিছত তলত আৰু এডাল horizon line আমি যেটো গ্যাপছ আছে হেতু চাবা ওপৰতটো গ্যাপছটো অলপ কম আছে আৰু তলত গ্যাপছটো অলপ বেছি আছে গোটেইখিনি বস্তু আমি লক্ষ্য কৰিব লাগিব যেনে আপাৰ লিপছত আমাৰ সৰু থাকে আৰু লোৱাৰ লিপছটো অলপ ডাঙৰ থাকে এনেকৈ আমি ভি শেপ ইউজ কৰিব লাগিব তাত মাজৰ এইখিনি যেটো আমি মাজতে এডাল ভাৰ্টিকেল লাইন ড্ৰ কৰিলো সেম এতিয়া আমি জাস্ট লিপছৰ শেপটো দিব লাগিব এই কৰ্নাৰ পাৰ্ট অলপ ডাৰ্কাৰ হ'ব গতিকে আমি ডাৰ্ক হিচাপে ইউজ কৰিছো মই আপোনালোকক আৰু এবাৰ দেখাবলৈ ট্ৰাই কৰিম গতিকে আপোনালোকে ষ্টেপখিনি প্লিজ মনোযোগৰে চাই দেখিব ফাৰ্স্ট আমি হৰাইজনেল লাইন এগেইন সেম ভাৰ্টিকেল লাইন দেন আকৌ ওপৰত আৰু তলত হৰাইজনেল লাইন ডিসটেন্সটো আপোনালোকে চাব আপাৰ লিপছ আৰু লোৱাৰ লিপছ জাস্ট আমি লিপছৰ শেপটো দিব লাগিব অলপ কাৰ্ভ লাইন ইউজ কৰি আকৌ এটা আমি তিনিটা পাৰ্টত ডিভাইড কৰিছো এটো জাস্ট দেখাবলৈ যে ফ্ৰন্টৰ পাৰ্টখিনি লিপছৰ এইখিনি অলপ লাইটাৰ হয় আৰু সাইডৰ কাষৰখিনি ডাৰ্কাৰ হয় ইয়াতো আমি আপাৰ লিপছ আৰু লোৱাৰ লিপছত ডিভাইড কৰিছো তেনে এইখিনি পাৰ্ট আমাৰ কি হ'ব লাইটাৰ হ'ব আপাৰ লিপছৰ এইখিনি তলৰ আপাৰ লিপছে হয় কিন্তু তলত ডাৰ্ক হ'ব সেম লোৱাৰ লিপছতো হেতু বস্তু আপোনালোকে ফলো কৰিব কিন্তু লোৱাৰ লিপছৰ এটা ডিফাৰেন্স আছে যেনে তলৰ লিপছৰ ওপৰৰ পাৰ্টটো আমাৰ ডাৰ্কাৰ হ'ব আৰু তলৰ পাৰ্টটো লাইটাৰ হ'ব গতি এইখিনি বস্তু আপোনালোকে গুৰুত্ব দিব লাগিব এতিয়া আমি নেক্সট মই এটা ডিটেইলিংত আপোনালোকক সেটিংটো কৰি কিনে দেখাবলৈ ট্ৰাই কৰিম স্টেপখিনি আপোনালোকে এবাৰ যদি বুজি লয় তাৰ পিছত আপোনালোকৰ কোনো প্ৰবলেম নহয় পিছত আপোনালোকে কোনো ৰেফাৰেন্স নোহোৱাকৈ ডাইৰেক্ট ড্ৰ কৰি দিব পাৰিব মই আপোনালোকক আগতে দেখাই দিছিলোঁ কেনেকৈ সেটিং কৰিব লাগে এইখিনি বস্তু যেনে যোৱা ক্লাছ লাষ্ট ক্লাছতো আপোনালোকক কৈছিলোঁ হাইলাইট পাৰ্ট মিড টোন এণ্ড ডাৰ্কাৰ টোন ইয়াতো সেম বস্তু ফলো কৰিব লাগিব ওপৰৰ লিপছৰ এইটো বস্তুত মই আগৰ যিখিনি ষ্টেপ আছিলে সেইখিনি দেখাই দিছিলোঁ কোনটো পাৰ্ট ডাৰ্কাৰ হ'ব গোটেই সেইখিনি বস্তুৱে মই ইয়াত ফলো কৰিছোঁ আপোনালোকে যদি চাই চাওক কৰ্নাৰৰ পাৰ্টখিনি ডাৰ্ক আৰু বেছি ডাৰ্ক হ'ব জাস্ট লাইটৰ পৰা ডাৰ্কলৈকে যাব ফাৰ্ষ্টতে ডাৰ্ক কৰি নেপেলাব তেতিয়া বস্তুটো বেয়া হৈ যাব সদায় লাইটৰ পৰা ডাৰ্কলৈকে কৰিব চাওক কোনখিনি পাৰ্টত কি ডাৰ্ক হৈছে কি হোৱা নাই গোটেইখিনি বস্তু আপোনালোকে লক্ষ্য কৰিব ফাইন কোনখিনি পাৰ্টত শ্যাডো আহিব কোনখিনি পাৰ্টত লাইট পৰিব এইখিনি বস্তু যদি আপোনালোকে বুজি পায় তে সেটিংটো বহুত ইজি হৈ যাব হাইলাইট পাৰ্টৰ কাৰণে মই এইটো নিডেড ইৰেজাৰ ইউজ কৰিছোঁ আপোনাৰ নৰ্মেল ইৰেজাৰেও হেৰি কৰি দিব পাৰিব এইখিনি হাইলাইটখিনি উলিয়াই দিব পাৰিব সেম সাইড ভিউৰ কাৰণে এইটো চাওক আকৌ এবাৰ দেখাইছোঁ সাইড মানে এংগলটো ডাইৰেক্ট ষ্ট্ৰেইট নকৰি অলপমান বেকা কৰি দিব কাৰণ আমাৰ সাইডৰ পৰা লিপছটো যদি লক্ষ্য কৰে ডাইৰেক্ট ষ্ট্ৰেইট নাথাকে অলপ তলৰ লিপছটো অলপমান সোমাই থাকে গতিকে এইখিনি বস্তু সেম বস্তু হাইলাইট পাৰ্ট এইখিনি বস্তু আগৰ যিটো বস্তু আছে ইয়াতো সেম ফলো কৰিব এইখিনি ভিতৰৰ সোমোৱা বস্তু এইখিনি ডাৰ্ক হ'ব সো আপোনালোকে যেতিয়া প্ৰেক্টিছ কৰিব ফাৰ্ষ্টতে আপোনালোকে ৰেফাৰেন্স গুগলত পাই যাব বা নিজৰ ফটো উঠাই ল'ব পাৰে ফাৰ্ষ্ট ফটোৰ পৰা আপোনালোকে লাইট এণ্ড শেড কেনেকৈ কি পৰিছে এইখিনি বস্তু ফাৰ্ষ্ট অবজাৰভেশ্যন কৰিব তাৰপিছত কৰিবলৈ ট্ৰাই কৰিব
ষ্টেপটোতো বুজি পাইছেই চাগে, আৰু যদি কিবা ডাউট থাকে প্লিজ কমেণ্ট কৰি জনাব। মই নেক্সট ভিডিঅ'ত আকৌ মই বস্তুখিনি ডাউটখিনি ক্লিয়াৰ কৰাৰ ট্ৰাই কৰিম। এইটো ছাইড ভিউ বহুত ইজি হয়। আপোনালোকে যদি ষ্টেপখিনি এবাৰ যদি আপোনালোকে ষ্টেপখিনি বুজি পায় পিছত কোনো প্ৰব্লেম নহয়। ষ্টেপখিনি আৰু এবাৰ দেখাই দিছোঁ, চাওক। বহুত ইজি হয়। চ' 3/4 ভিউটো ছেম। ফাৰ্ষ্টত আপোনালোকে এটা লাইন ড্ৰ কৰিব। তাৰপিছত ইয়াতে কেৱল আমি 3/4 ভিউত কি হয়, আমি এটা ফাল পূৰা দেখা পাওঁ আৰু নেক্সট সেইটো ছাইডৰ লিপছখিনিও আমি অলপ দেখা পাওঁ। গতিকে আমি ডাইৰেক্ট মিডিলত ভাৰ্টিকেল লাইনডাল ড্ৰ কৰিব নোৱাৰোঁ, অলপ ছাইডত ড্ৰ কৰিব লাগিব। ছেইম আপোনালোকৰ ওপৰতো চাব পাৰে। ওপৰৰ বস্তুটো, ওপৰৰ যিডাল হৰিজণ্টেল লাইন আৰু তলৰ যিডাল হৰিজণ্টেল লাইন, অলপ ডিষ্টেঞ্চটো আপোনালোকে কম বেছি হ'ব। যেনে আপাৰ লিপছত আমাৰ কি হয়, ডিষ্টেঞ্চটো কম হয় আৰু লৱাৰ লিপছত অলপ বেছি হয়। মানে আমাৰ বিশেষকৈ মই যিটো ক'ব বিচাৰোঁ চিম্পল ৱেত, যে আপাৰ লিপছটো আমাৰ স্মল হয় অলপ আৰু লৱাৰ লিপছটো অলপ ডাঙৰ হয়। গতিকে ছেইম মেথড আমি ইয়াতো ইউজ কৰিব লাগিব। ভি শ্বেপ ইয়াতো, নেক্সট ইয়াতো ফাইন। হৈ গ'ল। গতিকে আপোনালোকে যদি এটা যেনে ফ্ৰণ্ট ভিউটো কেনেকৈ, মানে ফ্ৰণ্টৰ লিপছটো কেনেকুৱা দেখি বুজি পায় ভালকৈ, ছাইডৰ হওক 3/4 হওক, আপোনালোকে ইজিলি বস্তুটো লজিকটো অলপ ইউজ কৰিলে গম পাই যাব। ছেইম শ্বেডো পাৰ্ট আৰু লাইট পাৰ্ট এইখিনি মই দেখাইছোঁৱেই অলৰেডি। ছেইম ইয়াতো ফ'ল' কৰিব লাগিব। গতিকে এইখিনি বস্তুৱে আছে। গতিকে আপোনালোকৰ যদি কিবা ডাউট থাকে প্লিজ কমেণ্ট কৰি মোক জনাব। ইউটিউবতে হওক বা ফেচবুকতে হওক, চবতে জনাব। গতিকে ভিডিঅ'টো চাই থাকক। আৰু মই এইটোৱে ক'ব বিচাৰিছোঁ যে কি বুলি কয়, মোৰ ভিডিঅ'টো প্লিজ আপোনালোকে শ্বেয়াৰ কৰিব। মানে ধৰি লওক, মানে কোনো যিসকলে মানে ছবি ভাল পায় তেখেতসকলৰ আগততো শ্বেয়াৰ কৰিবই, আৰু বিশেষকৈ ষ্টুডেণ্টৰ ওচৰত যিসকলে ছবি আঁকিব খোজে বা ছবি শিকিব খোজে, গতিকে তেওঁলোকৰ ওচৰত প্লিজ আপোনালোকে শ্বেয়াৰ কৰিব। আৰু ৰেগুলাৰলি প্লিজ প্ৰেক্টিছ কৰিব ট্ৰাই কৰিব, যাতে অলপ সময় হ'লেও আপোনালোকে ৰেফাৰেঞ্চ উলিয়াই কিনে প্ৰেক্টিছ কৰে এইখিনি বস্তু। যেনে আমি আজি 3 নম্বৰ ক্লাছ, ফাৰ্ষ্ট ক্লাছত আমি কি শিকিছোঁ, আইচ। গতিকে আইচখিনি প্ৰেক্টিছ কৰি থাকক, তাৰপিছত নোজ প্ৰেক্টিছ কৰক। আজি লিপছৰখিনিও ক্লিয়াৰ হৈ যাব। এইখিনি বস্তু ডেইলি অলপ অলপ প্ৰেক্টিছ কৰি যাব, তেতিয়া আপোনালোকৰ একদম ইজি হৈ যাব। চ' ষ্টেপখিনি আৰু এবাৰ দেখাইছোঁ মই 3/4 ভিউত। ছেইম ৰুলছ, ফাৰ্ষ্ট হৰিজণ্টেল লাইন, দেন ভাৰ্টিকেল লাইন, দেন ডিভাইড কৰিব। আপাৰ লিপছ, লৱাৰ লিপছটো ডাঙৰ আপাৰ লিপছতকৈ। ফাইন, কানেক্ট কৰিব। Same again, ইয়াতো V shape। আশা কৰোঁ আপোনালোকে বুজি পাইছে। চ' প্লিজ এইখিনি বস্তু ঘৰত প্ৰেক্টিছ কৰিব, চ' দেন আপোনালোকৰ বহুত ইজি হৈ যাব। চ' নেক্সট ভিডিঅ'ত আকৌ লগ পাম। চ' ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ। Please keep practicing. Thank you.